কবিতাৰ শিৰোনামা প্ৰেম, এক জ্বলন্ত চিগাৰেট। অলপ দুখকেই দিয়া সুখ বুলি সাবটি লওঁ। কিমান গভীৰতাৰ পৰা প্ৰেমৰ সঠিক আৰম্ভণি, এই নজনা বিষয়ৰ সকলো অনুভূতি তোমাকেই কওঁ। যেতিয়া বৰকৈ অসহায় অনুভৱ কৰোঁ, তেতিয়া তোমালৈ মনত পৰে। হৃদয়ৰ পৰা দীঘলীয়া হুমুনিয়া হেঁতি ওলাই আহে। ৰাতিৰ নীৰৱতাই মোক আৱেগিক কৰি তোলে। বুকুখন উপচি উঠে, ওলাই যায় চকু পানী আৰু নিঃশব্দে সৰি পৰে। মনটো মৰ্মান্তিক হৈ যায়ও তুমি বিহীনতাৰ বাবে। প্ৰেমৰ কোনো ৰং নাই জানা। আজি মোৰ বেদনাৰে সিক্ত মনটো ৰামধেনুৰ কোনো ৰঙে ৰঙিত কৰিব পৰা নাই। কিয়নো প্ৰেম এক জ্বলন্ত চিগাৰেট, যাৰ আৰম্ভ আগুন আৰু শেষ পৰ্যন্ত ছাই। শেষ পৰ্যন্ত ছাই।